Hey guys, এই ভিডিঅ'টোত আপোনালোকক দেখাম কেনেকৈ কপিৰাইট ফ্ৰী বেকগ্ৰাউণ্ড মিউজিক আৰু সাউণ্ড ইফেক্ট আপোনালোকে ইউটিউবৰ পৰা ডাউনলোড কৰিব পাৰিব। সো লেটস ষ্টাৰ্ট। ক্ৰম ব্ৰাউজাৰ অপেন কৰক। সো ইয়াত টাইপ কৰিব লাগিব এতিয়া www.youtube.com। সো সাৰ্চ মাৰি দিয়ক। এতিয়া আমি ডেস্কটপ সাইডলৈ আমি এনবল কৰিব লাগিব। সো এই থ্ৰী ডটত ক্লিক কৰিব। ইন্টারফেস আপনারা খুল খাব। সো তিনটা আনসার ক্লিক করব। সো এনেদৰে ইন্টারফেস খুল খাব আপোনালোকৰ মাজত। সো আমি এতিয়া ইয়োর ভিডিওছত ক্লিক কৰিম। এনেদৰে ইন্টারফেস খুল খাব। মই জুম কৰি দেখাইছো। এতিয়া ইউটিউব ষ্টুডিঅ'ত ক্লিক কৰিব। এই ইন্টারফেসত আপোনালোকে দেখিব ইয়াত এতিয়া ইয়াত জুম কৰি দেখাইছো আপোনালোকক। আপোনালোকে লাষ্টত দেখিছে একেবাৰে তলত দেখিছে আপোনালোকে মিউজিকৰ সিম্বল। সো ইয়াত ক্লিক কৰি দিব। সো এই ইন্টারফেস আহিব এতিয়া। আপোনালোকে ইয়াত বহুতো বেকগ্ৰাউণ্ড মিউজিক পাব ইয়াত কপিৰাইট ফ্ৰী। সো মই প্লে কৰি দেখাইছো এটা। আপোনালোকে দেখিছে ইউ আৰ ফ্ৰী টু ইউজ দিছ সং ইন এনি অফ ইউৰ ভিডিঅ'ছ। আপোনালোকে দেখিছে মই প্লে কৰি দেখাইছোঁ আপোনালোকক। আৰু যদি ডাউনলোড কৰিব লাগে আপোনালোকে দেখিছে সাইডত ডাউনলোড বাটন দেখিছে তাত ক্লিক কৰিব। আপোনালোকক মই ডাউনলোড কৰি এটা দেখাইছোঁ ইয়াতে। ডাউনলোড হৈ আছে দেখিছে আপোনালোকে অলৰেডি ডাউনলোড কমপ্লিট। সো এনেধৰণে আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু কি কি ইফেক্ট আছে আপোনালোকক দেখাব চেষ্টা কৰিম ইয়াত। এয়া দেখিছে মুড আছে, জেনেৰেল আছে, ইনষ্ট্ৰুমেণ্ট আছে, ডিউৰেশ্যন আছে। সো মুডত আপোনালোকে এই অপশ্যনবিলাক দেখিছে। সো মই ইয়াত এটা সিলেক্ট কৰি আপোনালোকক দেখাম। সো মই এইটো সিলেক্ট কৰিছোঁ সেট। সো মই এটা প্লে কৰি দেখাম আপোনালোকক। সব কপিৰাইট ফ্ৰী দেখাইছে আপোনালোকে। এনেধৰণে আপোনালোকে ইউটিউবৰ পৰা কপিৰাইট ফ্ৰী বেকগ্ৰাউণ্ড মিউজিক আৰু সাউণ্ড ইফেক্ট ডাউনলোড কৰিব পাৰিব। ইনষ্ট্ৰুমেণ্টত দেখিছে আপোনালোকে ইয়াত বহুত অপশ্যন আছে। সো আপোনালোকে ইয়াত চুজ কৰি ইউজ কৰিব পাৰিব। এতিয়া মই সাউণ্ড ইফেক্টত দেখাব চেষ্টা কৰিম। সো ইয়াত ক্লিক কৰিম সাউণ্ড ইফেক্টত। ইয়াত কি কি ইফেক্ট আছে আপোনালোকক দেখাম ইয়াত। মই ইয়াৰে এটা প্লে কৰি দেখাইছোঁ আপোনালোকক দেখিছে। এইবোৰ সাউণ্ড ইফেক্ট হয়। কেটেগৰীত ক্লিক কৰিব। ইয়াত দেখিছে আপোনালোকে কেটেগৰী দেখিছে আপোনালোকে বহুতো সাউণ্ড ইফেক্ট বহুতো অপশ্যন আছে। আপোনালোকে যিকোনো সিলেক্ট কৰি আপোনালোকে ইয়াত এড কৰিব পাৰিব। এনেধৰণে আপোনালোকে কপিৰাইট ফ্ৰী সাউণ্ড ইফেক্ট আৰু বেকগ্ৰাউণ্ড মিউজিক ইউটিউবৰ পৰা ডাউনলোড কৰিব পাৰিব। থ্যাংকস ফৰ ৱাচিং গাইজ।